Hello everyone, Assalamualaikum. Aji share kobole leso duta bitere bonuwa paratha mane beetroot paratha. Aru etu moi kinike banaisu take share koim. Etu morning khabole khube bese healthy aru tasty hoy. Aru etu recipe tu moi ekdom beetor gundho nomake banaisu. To take aji share kobole leso. Etu banabo karone prothomote loilom duta beet kati meli loisu aru bakoli gusai pele. Etia ekhini beet khinik moi eneke rukoni tu loi loisu. Aru etu re moi eneke ruki loisu. বা এটো গ্ৰাইন্ডাৰত টিপিলে গ্ৰাইন্ড কৰিও ল'ব পাৰে কিন্তু পুৰা গ্ৰাইন্ড কৰিব নালাগে অলপ কমকে কৰিব লাগে মানে পুৰা কৰিলে মানে ইমানটা ভাল নালাগে মানে ভাঙি ভাঙি যায় মানে পৰঠাবিলাক কাৰণে আৰু এতিয়া লৈছো এক বাটি আটা আৰু ইয়াতে এড কৰিম নিমখ অকমান নামাত্ৰ নিমখ আৰু অকমান বেকিং পাউডাৰ আৰু এইখিনি হৈ লোৱা আৰু ইয়াতে মই এড কৰিম সুজি 2 মুঠি মান সুজিটো অপচনাল হয় দিলেও হয় নিদিলেও হয় এতিয়া যে বিটখিনি মই ৰকি লৈছিলো এইখিনি মই আটাটোত এড কৰি দিম দুটা বিট এনেকৈ এড কৰি দিছো ওপৰত আৰু এটা হাতেৰে এইখিনি মিলাই লম মানে পটলকে ভালকে মিক্স কৰি লম আটা আৰু বিটখিনি ভালকে এনেকৈ মিক্স কৰি লৈছো আইতে কুহুমীয়া গৰম পানীৰে অলপ অলপ পানী দি পেলে এইখিনি মঠি লম যেনেকৈ আমি নৰ্মালি আটা মঠো ঠিক তেনেকৈ এনেকৈ কেটে মঠি লৈছো এইখিনি অলমোস্ট মঠা হৈ গ'ল এটা দেখিছে বিটৰ ৰসবিলাক ওলাই আহিছে তো এইখিনি হৈ গ'ল মঠা এতিয়া যেনেকৈ আটা মঠাৰ পিছত আমি লাড়ু কৰিলো ঠিক তেনেকৈ লাড়ু কৰি লৈছো মই এনেকৈ 6টা হৈছে মোৰ দুটা বিটেৰে তো এইখিনি হৈ গ'ল এতিয়া মই পৰঠাটো বেলি ল'ম এতিয়া এনেকৈ বেলনা মাৰিটো লৈ লৈছো বাস নৰ্মালি যেনেকৈ আমি ৰুটি বেলো ঠিক তেনেকৈ অলপ আটা দি মেলিব লাগে কাৰণ এইটো বিট হয় যেটো লাগি ধৰিব পাৰে কাৰণে তো আটা এনেকৈ দি পেলে এনেকৈ বেলি লৈছো অলপ সাইজটো গড়বড় হয় কিন্তু একো নাই খাব কিন্তু খুব বেছি সোৱাদ হয় তো এনেকৈ এটো বনাই লৈছো বাকিখিনি মই এনেকৈ বনাই লম পটাপট তো এইটা বনাই লৈছো অলপ ৰাউন্ড কৰিব চেষ্টা কৰিছো বাট কি কৰিম নহয় যেতিয়া তো এইটো বনাই ললো এনেকৈ তো এনেকৈ মই গোটেইখিনি বনাই লম আৰু এইটো সৰু ল'ৰাছোৱালীৰ কাৰণে খুবেই বেছি ভাল হয় যিবিলাকে চব্জি নাখায় তো তেওঁলোকক এনেকৈ বনাই দিব পাৰে সস বা কিবা চটনিৰ লগত এনেকৈ দিব পাৰে তো এইখিনি মোৰ অলমোস্ট বনোৱা হৈ গ'ল এইটো বেলি ললো এতিয়া আৰু এনেকৈ বনালে কি হয় বিটৰ গোন্ধটোও নাথাকে এতিয়া তাৱা বহাইছো তাৱাটো গৰম হোৱাৰ লগে লগে অলপ তেল দি লৈছো আৰু তেলটো মানে এনেকৈ লগাই দিছো আৰু তাৰপিছত এক লুটিয়াই পেলে ওপৰে দি পেলে এনেকৈ তেল দি দিম বা ঘিউ দিব পাৰে আপুনি তো এনেকৈ এতিয়া ইয়াক ভাজি ল'ম পৰঠাখিনি মই এনেকৈ ভাজি ল'ম এইখিনি এনেকৈ হৈ গ'ল ওপৰত এইটো মানে কি হয় গম নাপায় পকিছে নে নাই সেইকাৰণে অলপ মানে লো ফ্লেমত ভাজিব লাগে কাৰণ কালাৰটো যেটো মান একদম ডাঠ হয় ন সেইকাৰণে গম নাপায় তো এতিয়া বাকিখিনি মই এনেকৈ ফ্ৰাই কৰি ল'ম মই চামুচ লৈছোঁ তাৰপাছতে এইখন বিচাৰি পালোঁ তো বিচাৰি পোৱা নাছিলোঁ এতিয়া বিচাৰি পাই গ'লোঁ তো এতিয়া এইটোৰে দিছোঁ তেলটো লগাই পেলাই এইটোতে দিলে অলপ সহজ হয় লগোৱাত আৰু এনেকৈ গোটেইকেইটা মই এনেকৈ ভাজি ল'ম এইটো খাব খুব বেছি ভাল লাগে মই মানে কি কৰিছিলোঁ এইটো আলু দমৰ লগত খাইছো বা আপুনি এইটো সসৰ লগতো খাব পাৰে বা আলু ভাজিৰ লগতো খাব পাৰে যিকোনো বস্তুৰ লগত খাব পাৰে খুব বেছি টেষ্টি হয় খাবলৈ তো এনেকৈ আমি গোটেইখিনি ভাজি লৈছোঁ এইটো অলপ কালাৰ কৰিব চেষ্টা কৰিছোঁ তো অলপ কালাৰ উঠিছে দেখিছে এনেকুৱাকৈ ব্ৰাউন কালাৰটো অলপ বেলেগ টাইপ দেখিছে ৰেড এনেকুৱা টাইপৰ দেখিছে মেৰুন আৰু ব্ৰাউনটো মিক্স হৈ গৈছে তো এনেকৈ মই এইটো গোটেইখিনি ভাজি লৈছোঁ এনেকৈ তো এইটোৱে মোৰ আজি ৰেচিপি বিটৰুট পাৰাঠা তো হেলদি ৰেচিপি হয় ৰাতিপুৱাৰ কাৰণে খুব ভাল হয় এইটো খাব তো এতিয়া মই আলু দমৰ লগত এইটো ৰেচিপি মই আলু দমৰ ৰেচিপিটো শ্বেয়াৰ অলৰেডি কৰিছোঁ কাৰণ এইটো মই কেলে কৰিব পৰা নাই কাৰণ বহুত দীঘল হৈ গৈছিলে সেইকাৰণে মই আজি এইটো নেক্সট ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ বিটৰুটৰ ৰেচিপিটো এয়া আছিলে মোৰ আজি ৰেচিপি চাব ৰেচিপি ভাল লাগিলে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নেক্সট ভিডিঅ'ত আকৌ লগ পাম তেতিয়ালৈ আহিছোঁ পাই আৰু মোৰ ভিডিঅ' চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ